হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমাৰ বেটাৰ চেকআপ আছে, তাকে এতিয়া গা ধুই মেলি আহিলোঁ। এতিয়া মই ফাৰ্ষ্ট ৰেডি হৈ লওঁ আৰু সি এতিয়া টোপনি গৈ আছে। মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিছোঁ সি কি পজিশ্যনত টোপনি মাৰিছে, পূৰা টোপনি মাৰি আছে। ফাৰ্ষ্ট মানে তাক গা ধুৱাই দিলোঁ, গা ধুৱাই গাখীৰ খুৱাই দিলোঁ, টোপনি গ'ল সি। তাৰপিছত মই এতিয়া গা ধুই আহিলোঁ, গা ধুই চাহ খালোঁ। এতিয়া মই ফাৰ্ষ্ট ওলাই লওঁ, ওলাই মেলি তাৰপিছত তাক ৰেডি কৰাই যাম। চেকআপ আছে যিহেতু আজি, আৰু তাৰ এতিয়ালৈকে আজি দি 3টা চেকআপ হ'ব। মানে ফাৰ্ষ্ট 1.5 মাহত বেজি দিছিলে, চেকআপ মানে বেজি। তো 1.5 মাহত 3টা বেজি দিছিলে, তাৰপিছত আকৌ 2 মাহত এটা দিছিলে, আৰু এতিয়া 3 মাহ সম্পূৰ্ণ হ'ব। এতিয়া আকৌ তাৰ বেজি আছে আজি, তো তাকে যাম। চেকআপ আহি গৈছিলে মোৰ, বেজি আছে বাৰু, চেকআপটোও বেলেগ হয়, বেজিটোও বেলেগ হয়, সেইটো কথা। চেকআপত গ'লে মাত্ৰ ওজন জোখে আৰু হেড চাইজ জোখে, তাৰপিছত আকৌ কিমান ওখ হৈছে সেইটো জোখে, তাৰপিছত আৰু পেচাব আৰু লেট্ৰিন ভালকৈ কৰি আছেনে নাই সেইবোৰ চাই ডক্টৰে। মানে এয়া চাওক আমাৰ টিকলু ল'ৰাৰ টোপনি, পূৰা টোপনি মাৰি থাকে জানেনে। আৰু দেখিছেনে নাই, হাত ভৰি একে ভৰিও মেলি আছে দুইখন, হাতো মেলি আছে দুইখন, আৰু গা ধুৱাই দিলে শুবলৈ খুব আৰাম পায় মানে। তো হস্পিটেলৰ পৰা আহিলোঁগৈ বেজি দি, আৰু আহি ল'ৰা টোপনি গৈ আছিলে, গতিকে তাক খুৱাই দিলোঁ। খুৱাই দি মই গাটো ধুই আহিলোঁ, কাৰণ হস্পিটেলৰ পৰা আহিলে গাটো নুধুলে ভাল নালাগে, গতিকে গা ধুই ৰেডি হ'লোঁ। আৰু এতিয়া ল'ৰা উঠালৈকে মই অলপ ৰেষ্ট কৰিব পাৰিম, কাৰণ ভাত খোৱা কাম নাই যিহেতু। গাও ধুই ল'লোঁ, আৰু ভাত মানে আমি হস্পিটেলৰ পৰা ওলাই ফাৰ্মাচীত সোমালোঁ, কাৰণ ফাৰ্মাচীত আগতেই তাক এটা ভিটামিন দিছিলে, তো ভিটামিনৰ পেকেট দিছিলে। তো পেকেটটো মানে মাকৰ গাখীৰৰ লগত খুৱাব লাগে, সেই গাখীৰটো চেঞ্জ দি পেলাই মানে হেৰি কৰিব লাগে, জোখ কৰি ল'ব লাগে। তো মই সেই হিচাপটো পাহৰি গৈছিলোঁ, সেইটোকে সুধিবলৈ সোমালোঁ ডক্টৰৰ ওচৰত। আৰু এটা তাৰ কাৰণে ভিক্স এটা লাগিছিল, বেবী ৰাব। যদিহে আপোনালোকে নাজানে, এই ভিক্সটো ল'ব পাৰে, সৰু বেবীৰ কাৰণে খুব বেছি ভাল বেবী ৰাবটো। যদি চৰ্দি কফ তেনেকুৱা যদি থাকে, তেনেহ'লে বেবী ৰাব ভিক্সটো দি পিঠি হাৰ্ডিডাল, তাৰপিছত আকৌ কাষলতি চেপত, আকৌ ডিঙি এইখিনিত যদি অকণমান এনেকৈ লগাই থৈ দিয়ে, তেতিয়া চৰ্দি জ্বৰ কফ ভাল হৈ যায় বুলি। তাক পলিঅ' খুৱাব নিছিলোঁ মাজতে। তো পলিঅ' খুৱাব নিওঁতে, পলিঅ' খোৱা মানুহে কৈছে, তেতিয়া মই মানে কৈছিলোঁ যে পলিঅ' খুৱাব পাৰিমনে, কাৰণ তাৰ চৰ্দি হৈ আছে, এনেকৈ কওঁতে কৈছিলে যদি চৰ্দি হৈ আছে তেতিয়াহ'লে বেবী ৰাব এটা ভিক্স আছে, বেবীৰ কাৰণে বেষ্ট হয়, আপুনি ল'ব পাৰে, সেইটো দিলে ভাল হৈ যাব। সেয়েহে যিহেতু ময়ো কথাটো জানিছোঁ, আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ। আপোনালোকৰ যিসকলৰ ঘৰত শিশু আছে, বহুতে জানে বাৰু, যিসকলে নাজানে তেওঁলোকৰ কাৰণে কৈছোঁ, আনি ল'ব পাৰিব, খুব বেছি ভাল বেবী ৰাব ভিক্সটো সৰু বেবীৰ কাৰণে। চ' সেইখিনি কৰি আমি ফাৰ্মাচীৰ পৰা ওলাই আকৌ কামাক্ষীত ভাত খাব গ'লোঁ। মানে হস্পিটেলৰ পৰা আহোঁতে ফাৰ্মাচীত সোমাওঁতে বহুতখিনি দেৰি হৈ গ'ল, ভোকো লাগিছিলে, ৰাতিপুৱা একো খাই যোৱা নাছিলোঁ, সেইকাৰণে বাহিৰে মানে কি লিফ্টত গৈ কামাক্ষীত ভাত খাই তাৰপিছত ঘৰলৈ আহিছোঁ। আৰু বেবীৰ জন্ম হোৱাৰ পৰা আমি বাহিৰত ক'তো খাবও যোৱা নাছিলোঁ, সেইটো চান্সতে খায়ো আহিলোঁ, কেক আৰু আইচক্ৰীম ভাত তেনেকৈ খাই আহিলোঁ। ফাৰ্ষ্ট 1.5 মাহত দিছিলে 3টা বেজি, তেতিয়াও তাৰ জ্বৰ উঠিছিলে বহুত। তাৰপিছত আকৌ 2 মাহত দিছে এটা, আকৌ আজি 3 মাহ সম্পূৰ্ণ হ'ল নহয়, আজি আকৌ সেই বেজি দিছে যে, আজিও সেই 3টা দিছে, আৰু লগত এটা পেৰাচিটামল দৰৱ দি পঠাইছে। কৈছে যে এই বেজি বহুত বিষ, 2খন ভৰিত 2টা দিছে আৰু হাতত এটা দিছে, লাষ্টৰটো বহুত বিষ বুলি কৈছে। মানে এটা নিমুনিয়াৰ কাৰণে দিছে, এটা পলিঅ'ৰ কাৰণে দিছে, আৰু এটা কিবা মান্থলি যোনটো বেজি হয়, মানে 3 মাহৰ যোনটো বেজি হয় সেইটো এটা, তেনেকৈ 3টা বেজি দিছে। তো লাষ্টৰ যোনটো নিমুনিয়া বেজি সেইটো বোলে বহুত বিষ হয়, তো সেইকাৰণে পেৰাচিটামলৰ বুটলটো দি পঠাইছে। কৈছে ৰাতিলৈ জ্বৰ উঠিব, বিষ হ'ব, তো জ্বৰ যদি উঠে তেনেহ'লে এই পেৰাচিটামলটো 5 টোপাল খুৱাই দিব, খুৱাই দিলে ভাল হ'ব বুলি কৈছে। তো ভগৱানে জানে আজি যে সি কিমান আমনি কৰিব ঠিক নাই, কাৰণ 1.5 মাহত যেতিয়া 3টা বেজি দিছিলে তেতিয়াও সি মানে গোটেই ৰাতি শোৱা নাছিলে, কান্দি আছে, মানে জ্বৰ উঠিছিলে। তাৰপিছত আকৌ গাখীৰে খোৱা নাছিলে, আমি ডপাৰ দিহে গাখীৰ খুৱাইছিলোঁ। তো এবাৰো চাগে তেনেকুৱাই হ'ব, প্ৰিপেয়াৰ হ'ব লাগিব মানে আজি ৰাতিৰ কাৰণে, যে আজি ৰাতি আমি টোপনি মাৰিব নাপাওঁ, সেইটো কথা। 1.5 মাহত যেতিয়া বেজি দিছিলোঁ তেতিয়াও সি গোটেই ৰাতি শোৱা নাছিলে, দেউতাকে গোটেই ৰাতি খোজকাঢ়ি কাঢ়ি লৈ ফুৰিছে। এইবাৰো চাগে অৱস্থাটো তেনেকুৱাই হ'ব, সেইকাৰণে মানে দৰৱ দি পঠিয়াইছে লগত। তো জ্বৰ উঠিলে দৰৱটো খুৱাই দিব দিছে, জ্বৰটো উঠিবই চাগে। তো সেয়াই চাই লওঁ। এনেই বাৰু তাৰ একেবাৰে আমনি নাই, কিন্তু এতিয়াতো জ্বৰ বিষ উঠিলে আমনি কৰিব, তো ৰাতিটোৰ কাৰণে আমি প্ৰিপেয়াৰ হ'ব লাগিব এতিয়াৰ পৰা।
আকৌ এতিয়া বেজি নিদিয়া বোলে 9 মাহ কমপ্লিট হৈ যেতিয়া 10 মাহত সোমাব তেতিয়াহে দিব বুলি কৈছে তো সেয়াই আহিলোগৈ বেজি দিওঁতে সি কান্দিছিলে বাৰু তাৰপিছত জোকাৰি কৰি ল'লোঁ তাৰপিছত গাড়ীত অনাৰ পিছত এতিয়া ঘৰত আহি টোপনি মাৰি আছে চাওঁ ৰাতিলৈহে আমনিটো কৰিব থাকে কাৰণ এতিয়া দি আনিছোঁহে লগতেতো বিচৰটো নুঠে লাহে লাহে উঠিব অলপ পিছৰ পৰা তো এতিয়া শুৱাই দিলোঁ তাক তাৰপিছত মই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আমাৰ মা বেটাৰ কাৰণে আমাৰ পেজটো ফ'ল' কৰি আমাৰ পৰিয়ালৰ সদস্য হ'ব লগতে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এটা কথা কৈ থওঁ মোৰ ফেচবুক পেজ থকাৰ লগতে মোৰ ইউটিউব চেনেল এটাও আছে বহুত দিনৰ আগৰ পৰা যেনিবা মই ইউটিউব চেনেলটোৰ লিংকটো ফেচবুকত শ্বেয়াৰ কৰা নাই তথাপিও কৈ দিছোঁ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমাৰ মা বেটাৰ কাৰণে ছাবস্ক্ৰাইব কৰি আমাৰ পৰিয়ালৰ সদস্য হৈ আমাক আগবাঢ়ি যোৱাত সহায় কৰিব তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ প্লিজ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই লাভ ইউ অল